ডাঙৰ খবৰ লৈ আহিছো স্বামী আৰু হাহুৱেকক টুকুৰা টুকুৰকৈ কাটি পলিথিনত ভৰাই ফ্ৰিজত ভৰাই থৈ এনেদৰে হত্যা কৰা বুলি জানিব পৰা গৈছে ভুল নবুজিব শ্ৰদ্ধা ৱালকাৰ নিকি যাদৱৰ নিচিনা এই ঘটনা দিল্লী মুম্বাই নহয় এই ঘটনা সংগত হৈছে এইখন অসমতে এই ঘটনা সংগত হৈছে গুৱাহাটী মহানগৰীতে বন্দনা কলিতা নামৰ মহিলাগৰাকীয়ে নিজৰ স্বামী আৰু শাহুৱেকক হত্যা কৰাৰ পাছত টুকুৰা টুকুৰ কৰিলে মৃতদেহ আৰু তাৰ পাছতে তিনিদিনকৈ সেই মৃতদেহ পলিথিনত ভৰাই ফ্ৰিজত ৰাখিছে আৰু তাৰ পাছতে মেঘালয়ৰ ডাউকিত গৈ নিৰ্জন ঠাইত পেলাই থৈ আহিছিল সেই মৃতদেহ আৰু এই ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ এতিয়া বিৰাজ কৰিছে আৰু বন্দনা কলিতাৰ এই ঘটনা সংঘটিত কৰিছে এখন দিল্লী মুম্বাই ঘটনা নহয় এয়া সংঘটিত হৈছে এইখন অসমতে এই ঘটনা সংঘটিত হৈছে এয়া গুৱাহাটী মহানগৰীতে দিল্লী মুম্বাইৰ দৰে জঘন্য ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত এক চাঞ্চল্যকৰ ঘটনা স্বামী শাহুৱেকক হত্যা কৰি মৃতদেহ ভৰাই থলে ফ্ৰিজৰ ভিতৰত এই ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ নাৰেঙ্গীত ঘটনা সংঘটিত হৈছে শাহুৱেক স্বামীৰ মৃতদেহ টুকুৰাক টুকুৰ কৰি ভৰাই থৈছিল পলিথিনৰ ভিতৰত আৰু তাৰ পাছতে তিনিটাকৈ দিন ফ্ৰিজত ভৰাই থৈছিল টুকুৰা টুকুৰ কৰি ৰখা সেই মৃতদেহখিনি স্বামী আৰু শাহুৰ মৃতদেহৰ টুকুৰা লৈ গৈছিল ডাউকিলৈ এনেদৰে নৃশংসভাৱে হত্যাকাণ্ড সংঘটিত কৰিছে ডাউকিৰ নিৰ্জন স্থানত পেলাই আহিছিল স্বামী আৰু শাহুৱেকৰ মৃতদেহ এই ঘটনা সংঘটিত হৈছে এইখন অসমতে 7 মাহৰ পিছত পোহৰলৈ আহিছে এই জঘন্য ঘটনা 7 মাহৰ পিছত পোহৰলৈ আহিছে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে স্বামী অমৰজিত দে আৰু শাহুৱেক শংকৰী দেক অতি জঘন্যভাৱে হত্যা কৰে বোৱাৰী আৰু পত্নী বন্দনা কলিতাই পত্নী বন্দনা কলিতাই ধনজিত ডেকা নামৰ আৰু অৰূপ দাসৰ সহযোগত সংঘটিত কৰিছে এই হত্যাকাণ্ড আৰু ধনজিত ডেকাৰ সৈতে বন্দনা কলিতাৰ অবৈধ সম্পৰ্ক আছিল বুলি জানিব পৰা গৈছে সবিশেষ জনাম অবৈধ সম্পৰ্কৰ কথা জানিব পাৰিছিল স্বামী অমৰজিত দে এই কথা গম পাইছিল যে পত্নীৰ অবৈধ সম্পৰ্ক আছিল আৰু অবৈধ সম্পৰ্কৰ কথা জনাৰ পাছৰে পৰা পত্নী বন্দনা কলিতাৰ সৈতে সংঘাতৰ সৃষ্টি হৈছিল স্বামীৰ সৈতে তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল অবৈধ প্ৰেমিক ধনজিত ডেকাৰ সহযোগত স্বামীক অতি নৃশংসভাৱে হত্যা কৰিলে পত্নীয়ে মৃততে টুকুৰা টুকুৰকৈ কাটি ভৰাই থৈ ফ্ৰিজত এনেদৰে নৃশংসভাৱে হত্যাকাণ্ড সংঘটিত হৈছে চান্দমাৰী অট্টালিকাত বন্দনা কলিতাই অৰূপ দাসৰ সহযোগত হত্যা কৰিছিল শাহু শংকৰী ডেক আৰু শাহুৱেকক হত্যা কৰাৰ 3 দিন পাছত নাৰেঙ্গীৰ বাসভৱনত ধনজিত ডেকাৰ সহযোগত হত্যা কৰে স্বামীকো পুত্ৰ আৰু মাতৃৰ মৃতদেহ দুটা ধনজিত ডেকাৰ বাহনত ভৰাই পেলাই থৈ আহে মেঘালয়ৰ ডাউকিত আৰক্ষীৰ জেৰাত ভয়ংকৰ স্বীকাৰোক্তি দিছে বন্দনা কলিতাই এক নৃশংসভাৱে হত্যাকাণ্ড সংঘটিত কৰিছে দিল্লী মুম্বাইৰ দৰে ঘটনা সংঘটিত হৈছে এইখন অসমতে মাত্ৰ কেইটামান মাহ পূৰ্বে দিল্লীত যি শ্ৰদ্ধা ৱালকাৰৰ যি হত্যাকাণ্ড আছিল আফতাবে সেই প্ৰেমিকাক টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ভৰাই থৈছিল এনেদৰে যি ঘটনা সংঘটিছে আৰু মাত্ৰ 1 সপ্তাহ পূৰ্বে নিকি যাদৱ নামৰ যিগৰাকী যুৱতী আছিল সেই যুৱতীকো তেওঁ যি প্ৰেমিক আছিল সেই প্ৰেমিকে টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ভৰাই থৈছিল আৰু তেনে ঘটনা সদৃশ এইবাৰ গুৱাহাটী মহানগৰীত সংঘটিত হৈছে বন্দনা কলিতা নামৰ যিগৰাকী মহিলা আছিল সেই মহিলাগৰাকীয়ে অবৈধ সম্পৰ্ক আছিল ধনজিত ডেকা নামৰ ব্যক্তিগৰাকীৰ সৈতে আৰু সেই অবৈধ সম্পৰ্কৰ কথা জানিব পাৰিছিল স্বামী অমৰজিত দে সেই কথা গম পাইছিল আৰু তাৰ পাছতে এই নিশংক হত্যাকাণ্ডৰ ঘটনাৰ যি পৰিকল্পনা আছিল সেই পৰিকল্পনা কৰিছিল আৰু তাৰ পাছতে তেওঁলোকে এই ঘটনাৰ সূত্ৰপাত কৰিছিল যে তেওঁলোকে স্বামীক প্ৰথমতে শাহুৱেকক হত্যা কৰিছিল চান্দমাৰীৰ যি ধনজিত ডেকাৰ যি ফ্লেট আছে সেই এপাৰ্টমেণ্টত গৈ শাহুৱেকক হত্যা কৰা হৈছিল আৰু তাৰ পাছতেই অন্যজন ব্যক্তিৰ সহযোগত গৈ তেওঁ নিজৰ বাসভৱনতে স্বামীক হত্যা কৰিছিল দুয়োগৰাকী ব্যক্তিৰ মৃতদেহ কাটি টুকুৰা টুকুৰি কৰিছিল আৰু তাৰ পাছতে পলিথিনত ভৰাই 3টাকৈ দিন ফ্ৰিজত ৰখা হৈছিল আৰু তাৰ পাছতে ধনজিত ডেকাৰ বাহনৰ সহযোগত মেঘালয়লৈ গৈছিল ডাউকিলৈ গৈছিল আৰু ডাউকিৰ এক নিৰ্জন ঠাইত সেই মৃতদেহ পেলাই থৈ আহিছিল আৰু বন্দনা কলিতাৰ ধনজিত ডেকাৰ সৈতে যি অবৈধ সম্পৰ্ক আছিল সেই অবৈধ সম্পৰ্কৰে এই ভয়ংকৰ পৰিণতি স্বামীয়ে এই কথা পোহৰলৈ অহাৰ পিছত অবৈধ সম্পৰ্কৰ কথা পোহৰলৈ অহাৰ পিছত স্বামীৰ সৈতে প্ৰতিদিনে সংঘাতৰ সৃষ্টি হৈছিল শাহুৱেকো গম পাইছিল এই কথা আৰু তাৰ পাছতে বন্দনা কলিতাৰ মহিলাগৰাকীয়ে এই পদক্ষেপ গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল এক অতি নৃশংসভাৱে আপুনি মই কল্পনা কৰিব নোৱাৰাৰ বাবে নৃশংসভাৱে
নিজর স্বামীক হত্যা করিলে শাহুয়েক হত্যা করিলে বন্দনা কলিতা নামৰ মহিলা গৰাকী ইতিমধ্যে আরক্ষীয়ে এই সমগ্র ঘটনাক লৈ তদন্ত আরম্ভ করেছে আর আরক্ষীর সম্মুখত এই যে বিস্ফোরক মন্তব্য আছে সেই বিস্ফোরক বা যি সমগ্র ঘটনাতে এই বন্দনা কলিতায় সংঘটিত করেছিল সেই ঘটনাক লৈ সম্পূর্ণ স্বীকারোক্তি দিছে আরক্ষীর সম্মুখত সম্পূর্ণ ঘটনা বিবরী কৈছে বন্দনা কলিতা নামৰ মহিলাগৰাকী নারঙ্গীত নিজের বাসভবন আছে তার পাছত রঞ্জিত ডেকার যে এপার্টমেন্ট আছে সেই এপার্টমেন্টত গৈ এই ঘটনা সংঘটিত করেছে শাহুয়েকক মারিছে রঞ্জিত ডেকার এপার্টমেন্টত তার পাছতে মৃতদেহ টুকুরা টুকুরিকৈ লৈ গৈছে ফ্রিজত ভরাই রেখেছে তিনিটাকৈ দিন আর এনে ধরনের ঘটনা সংঘটিত হয়েছে এবার গুয়াহাটী মহানগরীতে নারঙ্গীত এই ঘটনা সংঘটিত হয়েছে দিল্লি মুম্বাই ঘটনা বলে ভুল নবুঝিব শ্রদ্ধা ওয়ালকারর দরে নিকি যাদবর দরে অনুরূপ ঘটনা সংঘটিত হয়েছে এবার গুয়াহাটী মহানগরীতে এই ঘটনা সংঘটিত হয়েছে গুয়াহাটী মহানগরী সংঘটিত হয়েছে অনুরূপ ঘটনা শ্রদ্ধা ওয়ালকারর দরে নিকি যাদবর দরে অনুরূপ ঘটনা সংঘটিত হয়েছে আর এই হত্যাকাণ্ড ইমান নৃশংস আছিল যে পত্নীয়ে স্বামী আর শাহুক হত্যা করে দাঁড়ে টুকুরা টুকুর করে তিনটাকৈ দিন ধরে সংগোপনে ফ্রিজত রাখিছিল সেই মৃতদেহ পাছত টুকুরা টুকুর করা মৃতদেহ দুটা পলিথিনত ভরাই মেঘালয় ডাউকি হ্রদর যে পাহাড়িয়া অঞ্চল আছে সেই পাহাড়িয়া অঞ্চলের পরাও আক প্রায় 50-60 কিলো যে ফুট যে দ খাওয়াই আছে 50-60 ফুট যে দ খাওয়াই আছে সেই খাওয়াইত পেলাই দিছিল হত্যাকারী বন্দনা কলিতায় ঘটনা সংঘটিত হওয়ার প্রায় সাতটাকৈ মাহ ইতিমধ্যে পার হয়ে গেছে আর এই সাতটাকৈ মাহর পাছত এই জঘন্য হত্যাকাণ্ডর ঘটনা পোহরলে আহিছে আর আরক্ষীর গোপন তদন্ত পোহরলে আহিছে এই নৃশংস হত্যাকাণ্ডর দরে ঘটনা পোহরলে আহিছে আরক্ষীর এটা উচ্চস্তরীয় যে সূত্র আছিল সেই সূত্রের তরফের পর জানিব পৰা গৈছে যে গুৱাহাটী মহানগরীর যে নারঙ্গী আছে নারঙ্গীর এস বি আইর যে ব্যাংকর সমীপর আছে সেই সমীপর বাসিন্দা হয় অমরজিৎ দে আর তেওঁর লগত পত্নী বন্দনা কলিতা আছিল আর কেইবছরমান পূর্বে বন্দনা কলিতা নামৰ মানে বন্দনা কলিতার লগত বিবাহ পাশত আবদ্ধ হয়েছিল যদিও পোহরলে আহিছে যে বিবাহ হওয়ার পাছতো ধনজিৎ ডেকা নামের যেগুলি ব্যক্তি আছিল সেই ব্যক্তির সঙ্গে অবৈধ সম্পর্ক আছিল আর সেই অবৈধ সম্পর্ক থাকার পাছত এই সমগ্র ঘটনা বা অবৈধ সম্পর্কের কথা স্বামী অমরজিৎ দে জানিব পাৰিছিল আর তার পাছতে দুই স্বামী আর পত্নীর মাজত সংঘাতের সৃষ্টি হয়েছিল আর আনপিনে অমরজিৎ দের মাতৃ শঙ্করী দে নামের যেগুলি মাতৃ আছিল সেই মাতৃয়ে এই কথা জানিব পাৰিছিল আর তারপর ধনজিৎ দাসর যে এপার্টমেন্ট আছে সানমারি এলাকাত সেই সানমারিত মাতৃক লৈ গৈ নৃশংসভাবে হত্যা করা হয়েছে আর এই নৃশংস হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছে এখন গুয়াহাটী মহানগরীতে এক চাঞ্চল্যকর ঘটনা আপুনি মই কল্পনা করব নোৱাৰাকৈ এগৰাকী পত্নীয়ে নিজৰ স্বামীক হত্যা করেছে নিজের শাহুয়েকক হত্যা করেছে প্রথমে হত্যা করেছে সেই মৃতদেহসমূহ কাটি টুকুরা টুকুর করেছে পলিথিনত ভরাইছে পলিথিনত ভরার পাছত সেয়া মৃতদেহ তিনিটাকৈ দিন ফ্রিজত রাখিছে ফ্রিজত রখার পাছত যি অবৈধ তেওঁৰ প্রেমিক আছিল সেই প্রেমিকর সহযোগত বাহনের সহযোগত মেঘালয় ডাউকিত গৈছে ডাউকিত গৈ সেই মেঘালয় ডাউকির পৰা যি 50-60 ফুট তলৰ যি দ খাওয়াই আছিল সেই খাওয়াইত কোনো গম নোপোৱাকৈ সেই মৃতদেহসমূহ পেলাই থৈ আহিছে আর আরক্ষীর তদন্ত গোপন তদন্ততে সমগ্র ঘটনা পোহরলে আহিছে আর আরক্ষীর সম্মুখত স্বীকারোক্তি দিছে ইতিমধ্যে বন্দনা করেছে যে কেনেদরে এই জঘন্যভাবে নৃশংসভাবে এই সমগ্র হত্যাকাণ্ড সংঘটিত করেছিল কেনেদরে পরিকল্পনা করেছিল ধনজিৎ দাস লগতে আর অন্য এগারী ব্যক্তিও ধনজিৎ ডেকার লগতে অন্য এগারী ব্যক্তিও এই সমগ্র ঘটনার লগত জড়িত আছে বলে জানিব পৰা গৈছে কেন ধনজিৎ ডেকার সঙ্গে শাহুয়েকক হত্যা করাত শাহুয়েকক সহায় করেছিল আর লগতে স্বামী অমরজিৎ দে যেটা হত্যা করা হয়েছিল সেই হত্যা করেছিল অন্য এজন ব্যক্তির সহযোগত হত্যা করেছিল আর মৃতদেহ টুকুরা টুকুরকৈ কাটিছিল পলিথিনত ভরাই তিনিটাকৈ দিন ফ্রিজত রাখিছিল আপুনি মই কল্পনা করিব নোৱাৰা এক ঘটনা তার পাছতো আরক্ষী নিরাপত্তার উপর একটা প্রশ্ন উত্থাপন হয়ে যায় ইয়ারপরা মেঘালয় ডাউকিলৈ লৈ যোৱা পর্যন্ত বিভিন্ন প্রান্তত আরক্ষীর কটকটিয়া নিরাপত্তা থাকে তার পাছতো এনেদরে টুকুরা টুকুরকৈ কাটি থোৱা মেঘা যি মৃতদেহ আছিল সেই মৃতদেহ মেঘালয়লৈ যা বা ডাউকিলৈ লৈ যোৱা সম্ভব কেনেকৈ হল তেনে ধৰণৰ এক প্ৰশ্ন উত্থাপন হয় আৰু সেয়া
আৰু সেই সমগ্র ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে নিজৰ তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে আৰু আৰক্ষীৰ সমুখত ইতিমধ্যে বন্দনা কলিতে সমগ্র ঘটনা বিৱৰণী কৰিছে বুলি বা বিৱৰণী দিছে বুলি জানিব পৰা গৈছে।